মন্ত্রী তুই কি উঠাই আছো কলকাত কি উঠাইছ মাটির গুড়া এ কিনা হাওয়ার ছুতো লাগে মুঙ কলকাতার কিমান দাম জানো তো এ কি কইও পাগল করে দিবি তো দাদা কাজী বঢ়িয়া চাহ খুৱা গাখীৰটো দিল বহুত পৰি গল ৰে তামাম চাহ আজি খুৱাম দে কিয় ফালি আছ কি কৰিবি এইবিলাক এয়া মেছৰ দাম আজিকালি এক টকা হৈছে এতিয়া এক টকাই দি মই দুটা মেছ বনাম এ প্ৰভু এ কি কয় অ তই মেছৰ কাঠি দুই টুকুৰা কৰিবি এই বুলি তই একো নাজান এ প্ৰভু এ কি হ তই কি হল তই জ্বলিল দেখোন হাত মই কৈছিলো নহয় এইবিলাক নকৰিব কাৰণে তোক ৰ কৰি লগাই দিব খান্দিব নালাগে মই মানা কৰিছিলো এইটো নোলাই নতুনটোৱে দিব হৈছে কি তোৰ নতুনটোৰ পৰা দিম মই পুৰণাটোৰ পৰা দিম একেই কথাটো এই নোলাই জানো আৰু মই কৈ দিছে লগে অলপ চাৰ্ফ অলপ দেচোন কাপোৰ ধুব লাগে ঐ মই এসপ্তাহৰ কাপোৰ ধুম দে অলপ বেছিকে দে এইখিনি দে মই এক মাহৰ কাপোৰ ধুম কি কথা কয় ঐ ভণ্টি শুন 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 চাবোন এক পিছা নে এই পিছ চাবোনেৰে গা ধুব পাৰে নেকি এইটো এতিয়া লাড্ডু বনাই দিছো নহয় এইটো নাভাঙে যা বহুত দিন যাব এইটো যা মানিছো দে ভাই কি হৈছ Thank you.
সাতটা বাজি গল চারিটা বাজি আছে অঙ্কল তোর ঘড়ি তো মরিল নি ঘড়ি তো মই বেটাইটো উলিয়াই থৈ দিছো কিয় আরে আমি দিনটোতো ঘড়িটো নাচাও যেতিয়া চাও ঘড়িটো তেতিয়া বেটাইটো লগাই লবি কি কথা কও তই যেতিয়া চাও তেতিয়া মানে ঘড়ি মই বেটাইটো লগাব ইনি ইনি বেটাইটো কি খরচ কৰিব লাগে যেতিয়া চাও লগাই লবি টিভিটো কি বন্ধ কৰি দিছ আরে তুই রাতে ভাত খাওঁতে একেলগে নিউজ নাচাবি একেবিলাক নিউজ কিমান চাও রাতে একেলগে ভাত খাওঁতে চাবি দে কি কথা কৈ আছ তই টিভিটো আৰু একেবাৰে ৰাখ ৰাতি চাম একেলগে ৰাতি চাবি একে নিউজ তো সাজা তুমি অফ কিয় কৰিলি মোবাইল তই এটা বাহিৰত ওলাই নাযাবি বাহিৰত ওলাই গ'লে বাহিৰত কাৰোবাৰ তাত চাৰ্জ দিলো বিজা নে কিয় কাৰেণ্টৰ বিল দিলা প্ৰভু কি কৈ ঐ তই কি কৈ আছ তোৰ কিবা মগজুৰ বেয়া হ'ল নেকি হে ভগবান এক নিশ্চয় কৃপণৰ ভূতে পালে হে প্ৰভু তুমিহে জানা প্ৰভু তুমিহে জানা মই পিছত খাম দে তোক কিবা লাগিলে দিব লাগিব নহয় জোল লাগিব নেকি জোল আছে আৰু বহুত মাছ নোৱাৰে জোল খাই কি কৰিম একো নহয় খা ধুনীয়া হৈছে তো টেষ্টি হৈছে খা দেখা জোল লাগে যদি দিম দেৱ নিশ্চয় মোৰ লগত কিবা নাটক কৰি আছে এই ৰে কৃপণৰ ভূতটো মই খেদাব লাগিব নহ'লে আৰু উপায় নাই মই আৰু ইয়াতে থকা মুস্কিল হৈছে বান্ধি গরম লোহারে পিঠিত কোবাব তেতিয়া তোর ভিতরের ভূত উলাই পলাব নাটক কৰিব পাৰ ময়ো এইখিনি তোৰ লগত নাটক কৰিলো তই নাজান নিনিও ন অ নিনিও দে ৰাতিপুৱাৰ পৰা